হৰ হৰ মহাদেৱ। তো যোৱা কালি মই আহি ৰাতি হৈ গ'ল কাৰণে মই দেখাব নোৱাৰিলো, তো পুৰা আন্ধাৰ আন্ধাৰ আছিলে। আহি কেনে মই দাদাজনৰ কৃপাত এই মন্দিৰ ভাগতে থাকিলো, দেখাই দিছোঁ আপোনালোকক এবাৰ। এইটো এই জেগা পাঠশালাৰ কি পাঠশালাৰ কি জেগা আছিলে এইটো? এই থানখনৰ নাম কি কি থান কয়? কি দৌল গোঁসাই থান। মই ইয়াতে আছিলোঁ, সৌ পিছফালে ৰুম আছিলে, তাতে আছিলোঁ। আজি বতৰ ইমান ভাল নহয় তথাপিও আহি আছোঁ। মই কৈ থাকোঁ দিয়ক, হা দিয়ক। তো বতৰ ভাল তথাপিও ছাতি জিন্দাবাদ, ছাতি থাকিবই লাগিব। ছাতি লৈ লৈছোঁ গতিকে ইমান চিন্তা নাই। ইমানেই ভাগৰ লাগিলে, ইমানেই ভাগৰ লাগিলে মানে আহি পাই আপোনাৰ মই ভিডিঅ' এডিট কৰিবলৈও সময় নহ'লে। মোৰ ডাইৰেক্ট আহি পিনে শুয়ে গৈছোঁ, চিধা শুই গৈছোঁ। ইমান বাপৰে, মানে বৰষুণ বতৰ নাই, এইফালে বেগটো ভিজি গৈছিলে অলপমান, তো তাৰ কাৰণে ওজন হৈ গৈছিলে বহুত। আৰু মই কৈছিলোঁ নেক্সট মোৰ যোৱা ভিডিঅ'টোত মই কৈছিলোঁ যে মই গৈ পিনে দেখাম, কিন্তু দেখাবলৈ সেইটোৱেই এনেকুৱা মানে আন্ধাৰ হৈ আছিলে ন, ইমান ভালকৈ আপোনালোকক দেখাব নোৱাৰিলোঁ হয় সেইটো কাৰণে। আৰু এই পাঠশালাৰ পৰা সম্পূৰ্ণ 2 কিলোমিটাৰ আঁতৰত আছে এই মন্দিৰখন। তাৰ ইয়াৰ পৰা এতিয়া মই যাম, আজি বৰপেটা ৰোড হ'ব, বৰপেটা ৰোডলৈকে যাব চেষ্টা কৰিম। কিমান দূৰ মই নাজানো, এক্সেক্টলি মই লোকেশ্যন এতিয়ালৈকে চোৱা নাই, তথাপিও টাৰ্গেট ৰাখিছোঁ যে বৰপেটা ৰোডলৈকে আজি যাম। গৈ থাকোঁ। এইখন এই মন্দিৰ ভাগ আছিলে আপোনাৰ আনন্দৰাম বৰুৱা একাডেমি পাঠশালা, এই এক লগত মানে পিছফালে ভাল জেগাত আছে, ধুনীয়া জেগা, খালি একদম মানে ওখ অৱস্থা বেয়া হৈছে উঠোঁতে। আপোনালোকে শুনিছে নে নাই নাজানো, মই কিন্তু কুলিচৰা এবাৰ শুনি আছোঁ, পুৰা মাটি আছে মানে বিহু পালেহি আৰু, বেছি নাই চাগে। যিহেতু চতমাহ সোমালে এইটো বিহুৱে বতৰ নহয় জানো, তামাম চিঞৰি আছে খুলিয়ে। পাঠশালাৰ আগত বজালী, তো বজালি অলপ দূৰ আহি কিনে পাৰ হৈ এটা বস্তু দেখি মনটো ভাল লাগি গ'ল, চাওক না কি ধুনীয়া চাচোন, গোটেই সেউজীয়া সেউজীয়া এনেকুৱা লাগিছে যেন ইয়াতে বাৰিষা, মানে আমাৰ য'ত যেতিয়া মানে বাৰিষা হয় আমাৰ সেইবিলাক যেতিয়া লগায় বোলে একচুৱেলি বড়ো খেতি চাগে কিবা কিবি হয় বেলেগ খেতি হয়, কিন্তু এনেকুৱা লাগিছে না যেন বাৰিষা হৈ গ'ল, ভাল লাগিছে কিন্তু দেখি কেনে তো ভাল বেছি। এই ৰাস্তাটো বৰ ধুনীয়া ৰাস্তা সেই, তো আহি থাকোঁতে এনেকুৱা ভোক লাগিলে, আহি কেনে হোটেলত সোমালোঁ, সোমাই কেনে পুৰি দালি আচাৰ দি কেনে খালোঁ। দালিটো অলপমান বেয়া পালোঁ, বিজল বিজল পালোঁ, মানে দালি নাখালোঁ, মই আচাৰৰ লগতে খাই দিলোঁ। বাকী যে কেনে ভাল লাগিছে, নদীখন ভাল লাগিছে না বেছিকৈ। দিয়ক আগলৈ গৈ থাকোঁ আৰু আগবাঢ়ি। তো আহি আহি পাবলৈ হ'লোঁ, ভাই এইটো কি জেগা? এইটো ভৱানীপুৰ পাবলৈ হৈছোঁ। তো ইয়াতে মোৰ ভাইটি দুজনমান লগ পালোঁ, তাৰপিছত এইকেইটা চাওক, অঁ নামকেইটা কৈ দিয়া, নামকেইটা কৈ দিয়া। মোৰ নাম বিভূষণ বড়ো। কিহত পঢ়ি আছা? ছিক্স ক্লাছ ন? তোমাৰ? মোৰ নাম বিজিত বড়ো, মই ক্লাছ 8 পাব। ক্লাছ 8-7 পঢ়ি আছা? তোমাৰ? মোৰ নাম ধনঞ্জয় বড়ো, মই ক্লাছ 10 পাম। 10 ন? আৰু ঘৰ কেইটা ক'ত কৈ দিয়া? পাঠশালা। তো ইহঁত কেইটাই পাঠশালাৰ পৰা চাইকেল লৈ কিনে আহি আছে ভৱানীপুৰ ন? এইটো কিমান কিলোমিটাৰ হ'ব ইয়াৰ পৰা? 3 কিলোমিটাৰ। তো আৰু দূৰ আছে, আৰু এতিয়া 3 কিলোমিটাৰ আহি গৈছে, আৰু দূৰ আছে। তো এনেকৈ ইহঁতে চাইকেল চলাই থকাৰ কাৰণে ভাল লাগিলে, ৰখিলে গোটেইকেইটা মোৰ ওচৰতে, তাৰপিছত ফটো চটো উঠিলোঁ আমিকেইটাই ন। দিয়া হ'ব দিয়া, গৈ থাকোঁ হা। তো ফাইনেলি আহি কেনে পালোহি আপোনাৰ ভৱানীপুৰ। তো ভৱানীপুৰৰ পৰা এইফালে যে আপোনাৰ মানস অভয়াৰণ্য, আৰু এইফালে আপোনাৰ বৰপেটা টাউন। তো মই যাব লাগিব চিধা। তো আজিৰ এই যাত্ৰাত মানে বৰ বৰিং বৰিং লাগি আছে আজি মোৰ যাত্ৰাটো, কিয় বাৰু মই নাজানো। মানে এনেকুৱা হৈছে ৰাস্তাত মানুহৰ মানে এনেই নৰ্মেল মানুহৰ সমাগম বহুত কম, তো বেছিভাগ মানে গাড়ী বাইক ৰাস্তাত এনেকৈয়ে থাকে নন ষ্টপ, আৰু মানুহবিলাকৰ ঘৰবিলাকৰ বহুত দূৰত দূৰত থাকে। এনেকুৱা লাগে যেন একদম বহুত বৰিং হৈ পিনে আহি আছোঁ, কিবা এনেকুৱা নিচিনা এটা ফিল হৈ আছে আজি, কিয় বা মই নাজানো। আৰু যে কি নহওক ভৱানীপুৰ কলেজ চলেজ সব পাৰ হৈ আহি আছোঁ, মানে ৰাস্তাটো দেখিছে সব খালী খালী ৰাস্তা আহি আছোঁ, দোকান চোকান ৰাস্তাত কাষত বহুত কম, প্ৰায় নাহেই।
পানী পিয়া লাগিছে, কিন্তু পানী খাবলৈ পানী তেনেকুৱা মানে ৰাস্তা দোকান নাই না, সেইটো কাৰণে তথাপিও আহি আছোঁ আৰু পইতাকচোন আগলৈ কি হয়। ফাইনেলি বহুতো অহাৰ পিছত দোকান এখন পালোঁ, দাদাজনে চাহ বনাই আছে, তো চাহ খাই আছোঁ তাকে। তো বহি থাকোঁতে ভোকো লাগি আছে যিহেতু, দাদাক ক'লোঁ ভাত পায় নেকি, তো ভাতো পায় বোলে, ভাত মানে নাপায় এনে বনাই আছিলে নিজৰ কাৰণে, নিজৰ কাৰণে না বনাইছিলে তাকে দিলে। এয়া ভাত চলাই দিওঁ আৰু এনেকৈ, আপোনালোকে চাই থাকক মই খাই লওঁ তেতিয়ালৈকে। তো আহি আহি এইটো কি জেগা কয়, গাঁৱৰ নাম কি, বৰপেটা জিলা, কুজাৰপেট ন। আহি পালোঁ, বৰতা কেইজনমান লগ পালোঁ, মছজিদত আছিলে, তেখেতসকল ওলাই আহিছে, জাষ্ট আহি পাই মোক দেখিলে। এই আপোনাৰ নামটো কৈ দিয়ক এবাৰ। মোৰ নাম বুৰহান আলী আহমেদ। হয় হয়, মই আশীৰ্বাদ দিছোঁ আপোনালোকে, আপোনালোকৰ আশীৰ্বাদতে গৈ আছো আৰু। আপোনাৰ নামটো, নাছিল হুছেইন ন, দিয়ক ইয়াতে ঘৰ নাই আপোনালোকৰ, অ'কে অ'কে, থেংক ইউ, দিয়ক আহিছোঁ হা, আশীৰ্বাদ দিব যাতে ভালে ভালে পাওঁগে। তো বৰ্তাকেইজনে লগ পালোঁ, ভাল লাগিলে, ধুনীয়াকৈ সুধিছে, আশীৰ্বাদ দিছে, ভালে ভালে গৈ যাতে পাওঁগে, কিবা এটা মাননীও দিছে লগতে। এনেকৈ আশীৰ্বাদ পাই থাকিলে তো আগতেও কৈছোঁ মোৰ বেছি ভাল লাগে, আৰু গৈ কেনে যাবলৈ দুখোজ আগবাঢ়িবলৈ বা দুখোজ স্পীড যাবলৈ অলপমান সাহস হৈ যায় মনত, যে হয় ইমান মানুহৰ আশীৰ্বাদ মূৰতলৈ কেনে গৈ আছোঁ কিয় নোৱাৰিম ন। তো খালি গৰম বহুত, ছাতি মেলি কেনে আহি আছিলোঁ, ছাতিটো বন্ধ কৰি দিছিলোঁ অলপ আগতে, এক ছেকেণ্ড, তামাম গৰম, গৰমে একদম অৱস্থা বেয়া কৰি দিছে আজি, কালি বৰষুণ আজি আকৌ ৰ'দ, তো এয়াই কি ক'ব আৰু। তো ফাইনেলি আহি কিনে পালোহি কালজা, জেগাটোৰ নাম নতুনকৈ শুনিছোঁ, নাজানো মোৰ উচ্চাৰণ ভুল হ'ব পাৰে। তো দাদা এজনে লগ পালে, আপোনাৰ নামটো কৈ দিয়ক। মোৰ নাম বিকাশ গোস্বামী। আপোনাৰ ঘৰ হাউলি। তো এই দাদাজনে মানে অকণমান কিবা কিবি খোৱালে, মই দোকান এখনত পানী খাম বুলি আহিছিলোঁ, দাদাজনে কিবা কিবি খোৱালে আৰু, বাকী ধন্যবাদ দাদা। আপোনালোকৰ নিচিনাকৈ যদি এনেকৈ মৰম আশীৰ্বাদ পাই পাই গৈ থাকোঁ, মোৰ বেছিদিন লাগিলেও মানে মোৰ এনেকৈ নালাগিব যেন, মই বহুত দিন হৈ গ'ল, আজি মই 12 দিন যে খোজকাঢ়ি আহিছোঁ আৰু যে মই ইমান দিন যাব লাগিব, একো মোৰ টেনশ্যন নাই আৰু, বিন্দাছ গৈ থাকিব পাৰি। এতিয়া আপোনাক লগ পালে, আপুনি দুটাই মোক ভালকৈ কথা ক'লে নহয়, এতিয়া মই ইয়াৰ পৰা 2 কিলোমিটাৰ মই পাহৰিয়ে যাম যে মই আকৌ ইমান দূৰ খোজকাঢ়ি আছিলোঁ তেনেকুৱা, বাকী ধন্যবাদ। ঠিক আছে, ধন্যবাদ দাদা। আৰু মই খালোঁ এই ভাইটিজনৰ দোকানত, তোমাৰ নামটো কৈ দিয়া, মাটিৰ খান ন, অঁ হেণ্ডচাম আছে ল'ৰাটো চোৱা, এইখন তাৰ দোকান। তো ফাইনেলি আহি আহি মই পাই গৈছোঁ এতিয়া আমাৰ হাউলি ব্লক। তো ভাই ইয়াৰ পৰা ব্লক হাউলি মেইন টাউন কিমান দূৰ আছে, আপোনাৰ তুমি যাবা নেকি, বলা বলা তোমাৰ নামটো কৈ দিয়া এবাৰ। মোৰ নামটো, মোৰ নাম ইস্তাবুল খান। ইস্তাবুল খান ন, অঁ হয়, একো নাই, আমাৰ হিন্দু মুছলমান কি কথা আছে, ভাল জেগাটো সদায় ভাল, হয়নে নহয়, এইটো যিহেই নহওক যাবা এতিয়া মোৰ লগত। মই হাতী মানে কি, খোজকঢ়া আৰু বুলি বুলি যায় বুলি কয় যে, একেই ন, ইয়াতে ইয়াৰ মানুহবিলাকে মানে আপোনাৰ এইটো চাইড মানে বৰপেটা চাইডৰ মানুহবিলাকে কিছুমানে কয় এই বুলি, এই পাঠশালাত মোক কৈ আছিলে এই বুলি আহিছা এনেকে কৈছে, তাৰপিছতে মই বোলো কি বুলি আহিছা, তাৰপিছতে গম পাইছো বুলি বুলি আহিছা বুলি কৈ আছে, আকৌ কৈছে বুলি বুলি যাবা এনেকে কৈ আছে, পাছত গম পাইছো অ বুলি মানে খোজকঢ়াটো, আৰু মোৰ চন্দন দাস, চন্দন আকৌ আকৌ ই কৈ আছে হাতী হাতী আহিছা, তাৰমানে এইটো মানে একে, অঁ এইটো মানে একে মানে খোজকাঢ়ি আহিছা, এইটো মানে চুলি সঁচাকে ভাল আছিলে, আপোনালোকে কমেণ্ট কৰি জনাবচোন সঁচাকে ভাল আছে মানে, এতিয়া মোৰ লগত কিমান দূৰ যাবা, একো নাই একো নাই, বোলা মই আছো নহয় বিন্দাছ গৈ থাকা,
ডাগলেছৰে অকমান আগবাহব আইছে লোক হল এটা 1 কিলোমিটার মান আহিলে ইয়ে মূল লগে তাৰপিছত ভাবিলো আৰু লগে হি আৰু অলপ যাম বুলি কৈ আছে আৰু 1.5 কিলোমিটার মান আছে এ মজা দিয়া তো ফাইনালি অফিচিয়ালি এন্ট্রি ইন হাউলি এটো সাক দেখাই আছো এফলেয়া এটো গেট মজা লাগিছে না খৰাইখন এফলে আপোনাৰ গেটটো ভাল লাগিছে তো অফিচিয়ালি এন্ট্রি হৈ গলো হাউলিৰ ভিতৰত ন আৰু মোৰ লগত ভাইটি কিটা বহুত দূৰ আহি গল লে বহুত দূৰ আনিছে আৰু কিটা 2 কিলোমিটাৰ আহি গল নে কিটা ও ভাই অ ইয়া কৈ আছো ৰবা হ্যাঁ 1 সেকেন্ড ও ভাই তোমাৰ গালফ্ৰেণ্ড আছে নে আছে গালফ্ৰেণ্ড আছে কেইটা আছে 10টা ও মাই গড 10টা গালফ্ৰেণ্ড বাপ ৰে বাপ কৰ কৰে চলি বিলাক কৰ হয় চলি বিলাক কৰ হয় গালফ্ৰেণ্ড বিলাক কৰ হয় ইয়ারে যতে যে তোদের গার্লফ্রেন্ড মনে যায় নাকি তোর এই স্টাইল আছে না লড়া চুলি দেখিছে নাই কিন্তু স্টাইলের কারণে বেড়া আর কেটে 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 তো কেটে প্রপোজ করেছে তিনটা আর 10টা গার্লফ্রেন্ড বলে তিনটা প্রপোজ করেছে বলে কেছে ও তিনটা মানে পেন্ডিং আছে কিটা ওহো ইতলে কি ই 10টা অলরেডি তা গার্লফ্রেন্ড আছে আর তিনটা পেন্ডিং আছে তাই দিয়া বাহ মজা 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 হাহার মানে তো মনটো তেতিয়াই ভাল লাগে যেতিয়া আপোনাক এটা অঞ্জান জেগা কোনোবা এজন আহি ক'ব দাদা আপোনাৰ ভিডিঅ' চাওঁ তো আজিও তেনেকুৱাই হৈছে মোৰ লগতো হাউলিত আপোনাৰ মই এতিয়া বৰ্তমান হাউলি ক্ৰছ কৰিছোঁ হাউলিতে আপোনাৰ 3-4জনমান দাদা আহি কিনে মোতকৈ ডাঙৰ ডাঙৰ হ'ব আহি পিনে কৈছে ভাইটি তোমাৰ মই ভিডিঅ' চাইছিলোঁ ভিডিঅ' চাওঁ বা চাই থাকোঁ ভাল লাগে তেতিয়া তো ফাইনেলি আহি পালোহি এখন কি কলেজ কয় বৰপেটা ৰোড ন এইটো বৰপেটা ৰোড চিমলাগুৰি বি এছ কলেজৰ সন্মুখত তো ভাইটি দুই কেইজনমান পালোঁ এবাৰ হৰ হৰ মহাদেৱ মই একদম পুৰা মান নোলোৱা হৈ গৈছেগৈ আজি কি হৈছে নাজানো আজি মই আহি থাকোঁতে পুৰা বৰিং বৰিং অনুভৱ কৰিছোঁ ভৰিটো অলপমান দেখুওৱা নাছিলে কিন্তু খালী বৰিং মানে ৰাস্তাটো মানুহ চানুহ নাপায় না এনেকুৱা হৈ আহিছিলে মানে বাকী সকলোৰে ঘৰ ইয়াতে ন ঘৰ ইয়াতে যদি হোষ্টেলত কিয় থাকা তামোলপুৰত আমাক সেইফালে দিয়া নমস্কাৰ কি নাম জয় কেদাৰনাথ বাবা জয় শ্ৰীৰাম তো আকৌ অলপ দূৰ অহাৰ পিছত মানে বি এছ কলেজৰ পৰা অলপ দূৰ অহাৰ পিছতে আৰু দুজন দাদা পালোঁ দাদা মানে আমাৰ সমান সমানেই হ'ব তো পালোঁ এয়া কথা পাতিলে ভাল লাগিলে আৰু নামকেইটা কৈ দিয়ক মোৰ নাম ৰহমান ৰহমান ন আপোনাৰ ৰফিকুল হাছান ৰফিকুল হাছান ন বাৰু মজা লাগিছে দুইটাকে দেখিবলৈও ভাল লাগিছে কথা পাতি ভাল লাগিলে দেই তো বৰপেটা ৰোড চিমলাগুৰি নাপাওঁতে এভাগ মন্দিৰ দেখিছোঁ মই দেখি কিনে মনটো ভাল লাগি গ'লগৈ আমাৰ প্ৰভু শ্ৰীৰামচন্দ্ৰৰ মন্দিৰ হয় এবাৰ আপোনালোকেও কৈ দিবচোন মোৰ লগতে সেইফালে চাওক জয় শ্ৰীৰাম ভাল লাগিছে না দেখি কিনে ন বনাই আছে কিবা এটা ভাল লাগি গৈছে দেখি কিনে মনটো দিয়ক বাইদেউ বাই বাই বটাই ৰখক আপুনি ৰখক অঁ তো সেইখনতে এতিয়া যে মই দেখালোঁ আপোনালোকক বাই বাই দিলোঁ তো এয়া মোক মানে ৰখাই কিনে চাহ খোৱালে কিন্তু ইয়াতে এটা প্ৰব্লেম বাপৰে বাপ কি ধূলি আপুনি ভাবিছে কুঁৱলী মাৰি আছে এই তেল ডিপুৰ চাওক কুঁৱলী মাৰি আছে বুলি ভাবিছে কিন্তু কুঁৱলী নহয় এইটো একচুৱেলি বহুত বাম্পাৰ ধূলি এইটো ৰাস্তাত বাম্পাৰ ধূলি বুলি কৈছোঁ বাপৰে মানে নতুনকৈ ফ্লাইঅভাৰটো বনাই আছোঁতো সেইটো কাৰণে তো ফাইনেলি আহি পিনে পালোহি বৰপেটা চিমলাগুৰি তো মই কৈছিলোঁ দাদা এজন আছিলে বুলি এইজন আমাৰ ঘৰৰ ওচৰৰে হয় কিবা ক'বানে ঠিক আছে এয়া মোৰ ভাইটি চন্দন কেইটামান আছিলে বুলি আহিছে এতিয়া আহি এয়া চিমলাগুৰি বৰপেটা ৰোড পাইছে তাকে আজি ৰাতিটো ৰাখিম ভালকৈ আৰু কাইলৈ আকৌ পুনৰ যাত্ৰা কৰিব কাইলৈ একেবাৰে যাম জানো বিজনীলৈকে কিমান 23 কিলোমিটাৰ ইয়াৰ পৰা তাৰপিছত বিজনীৰ পৰা আপোনাৰ কি বুলি কয় এইফালে বঙাইগাঁও বঙাইগাঁও কেই কিলোমিটাৰ আছে নাজানো চাই ল'ম চাই কিনে যাম আৰু মোটামুটি 49 দেখাই আছে ইয়াৰ পৰা হয়তো নহ'বও পাৰে ইমান চাই ল'ম তথাপিও